ছাত্রছাত্রীসকলে আলোচনা কৰিছোঁ শংকৰদেৱ বিদ্যা নিকেতনৰ সপ্তম শ্ৰেণীকণীৰ অধ্যায় 9 এ 4 নম্বৰ প্ৰশ্নটো। তলৰ পৰিমেয় সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা। প্ৰামাণিক ৰূপত তাৰমানে লঘিষ্ঠ আকাৰলৈ নিব লাগে, কথা কথা কৰি তাক সৰু কৰিলে সি প্ৰামাণিক ৰূপ হ'ব। ইয়াতে বিয়োগ চিন আছে, যোগ চিন, বিয়োগ চিন দুটা বিয়োগ চিন আছে, এটাতো বিয়োগ চিন আছে। আঠটা কি তৈয়াৰ কৰিব পাৰি চাওঁ। 4 নম্বৰ একটো দিয়া আছে 119 ভাগৰ বিয়োগ 68 বা মাইনাছ 68/119 মাইনাছ 68/119 আছিলে দেই। আমি কটাকটি কৰি ল'ম। কিছুমানে মাইনাছ ওৱান থাকিলে ওৱান মাইনাছ থাকিলে মাইনাছ ওৱানটো ভাগ কৰি লিখাই পেলাইও কৰিব পাৰে। এতিয়া চাম এতিয়া কিহেৰে গৈ আছে। এই দুইটা সংখ্যা সোতৰৰে হৰণ যায়। 17 × 4 = 68 আৰু 17 × 7 = 119 হ'ল। আৰু এই দুটা কথা পাতি নাযায়। গতিকে আমি ইয়াৰ লঘিষ্ঠ আকাৰ পালোঁ, তাৰমানে প্ৰামাণিক ৰূপ পালোঁ 4/7। যিহেতু ইহঁতৰ এটাত মাইনাছ আছে গতিকে ইয়াত মাইনাছটো দি দিলেই হৈ গ'ল। তাৰপাছতে 2 নম্বৰটোলৈ চাবা, কাষতে কৰি দেখুৱাইছোঁ। -28/-49 আছে, সলিউশ্যন লিখা হ'ল -28/-49 লৈছোঁ। দুইটা সংখ্যাক সাতেৰে গৈ আছে, 7 × 49 = 50, 7 × 4 = 28 হ'ল। আৰু এই দুটা কটা কটি নাযায় আৰু দুইটাতে একেই চিন আছে, তাৰমানে যোগ চিন হৈ গ'ল। এতিয়া এনচাৰটো পালোঁ 4/7। ঠিক আছে, সকলোৱে নিশ্চয় বুজি পাইছা। আকৌ দুটাৰ লগত একেই আছে। 3 নম্বৰটো 24/-75, 4 নম্বৰটো -45/-72 প্ৰামাণিক ৰূপত কেনেকৈ হ'ব চাবা দেই। চলিউশ্যন ইজ ইকুৱেল 24/-75 ল'লোঁ। চালোঁ ইয়াত একক ঘৰত 5 আছে, তাৰমানে 5ৰে 2 হৰণ যাব, ইয়াক 5ৰে হৰণ যাব। কিন্তু ইয়াক 5ৰে হৰণ কৰিলে আকৌ ইয়াক নাযায়, গতিকে চালোঁ যে 3ৰে চাম। ইয়াকে 3 × 8 = 24 হ'লে আৰু 3 × 25 = 75 হ'লে দুইটাকে 3ৰে গ'ল। 3 × 8 = 24, 3 × 25 = 75। এতিয়া 8ৰ উৎপাদককেইটা যুগ্ম ওলাব আৰু সেই যুগ্ম সংখ্যা ইয়াক নাযায়, 25ক কটা কটি নাযায়। গতিকে আমি ইয়াৰ প্ৰামাণিক ৰূপটো পালোঁ 8/25। কিন্তু ইহঁতৰ এটাত মাইনাছ আছে, হয়নে? আৰু তলৰটোত মাইনাছ আছে, গতিকে তলৰটোতে মাইনাছ দি পেলাই দেখুৱাই থ'লোঁ। 4 নম্বৰটো আছে -44/-72 -44/-72 ইজ ইকুৱেল, ইহঁতৰ দুটাতে একেই চিন আছে, কাৰণ আমি কাটি দিলোঁ, তাৰমানে প্লাছ হৈ গ'ল, মাইনাছে মাইনাছে প্লাছ হৈ গ'ল। তাৰপাছত এতিয়া দুইটাকে কটা কাটি কৰিম। দুইটাকে কটা কাটি কৰিবৰ কাৰণে আমি 4 ল'ব পাৰোঁ। 4 × 11 = 44 আৰু 4 × 18 = 72 হ'ব। ঠিক আছে, এতিয়া 11 আৰু 18 কটা কাটি নাযায়। 11টো মৌলিক সংখ্যা, গতিকে 11ৰ উৎপাদকে ইয়াক পোনে পোনে নাযায় আৰু 18ৰ উৎপাদক 11ত নোলায়, 18ৰ উৎপাদকখিনি 11ৰ লগত নিমিলে। গতিকে আমি উত্তৰটো ইমানতে সামৰিব লাগিব। এতিয়া উত্তৰ হ'ব 18/11 বা 11/18, 18/11। ঠিক আছে, তাৰপাছতে 5 নম্বৰ আৰু 6 নম্বৰ। 5 নম্বৰটো প্ৰামাণিক ৰূপত উলিওৱাৰ নিয়মটো ইজ ইকুৱেল -91/78 ল'লোঁ। এইফালে চলিউশ্যন ইজ ইকুৱেল 75/-90। এই দুটা সংখ্যাক 13ৰে হৰণ গৈ আছে, 13 × 7 = 91 হ'ল আৰু 13 × 6 = 78 হ'ল। আৰু এই দুটা ছিৰিয়েল নাম্বাৰ, এই দুটা কটা কটি নাযায়, দুটা ছিৰিয়েল নাম্বাৰ কেতিয়াও কটা কটি নাযায় হ'ল। এতিয়া আমি প্ৰামাণিক ৰূপটো পালোঁ 7/6, ইহঁতৰ এটাত মাইনাছ আছে আৰু ওপৰতো মাইনাছ আছে, গতিকে মাইনাছটো ওপৰতে দি দিছোঁ হ'ল। এইদৰে ই প্ৰামাণিক ৰূপত প্ৰকাশ পালে। দুইটা সংখ্যাক 13ৰে কৰিলোঁ। কিছুমানে বৰ দীঘলীয়াকৈ কাটে, সৰু সৰুকৈ কাটি পেলাই দীঘল কৰে, মই ডাঙৰ সংখ্যাই কাটি পেলাই দেখুৱাইছোঁ তোমালোকক। তাৰপাছতে এইটো আহিবা 75/-90,
ইয়ার একক অক্ষর পাঁচ আছে, ইয়ার একক অক্ষর শূন্য আছে, তাহলে দুইটাকে পাঁচে হরণ যাব, পাঁচ পনেরো পঁয়সত্তর আর পাঁচ ওঠেরো নব্বই হব। ঠিক আছে, দুইটাকে পাঁচে করুন, পাঁচ পনেরো গুণ পঁয়সত্তর আর পাঁচ ওঠেরো গুণ নব্বই, এই দীঘলীয়াকে করবলে শিকিছো তোমালোক। এতিয়া দুইটাকে তিনিরে গৈ আছে, তিনি ছয় গুণ ওঠেরো, তিনি পাঁচ গুণ পনেরো হল, এই দীঘলীয়াকে করেছো। এই এটা পাঁচ আর ছয় সিরিয়াল নাম্বার কথা পাতি না যায়, গতি ইহতর উত্তর আমি পাম ফাইভ বাই সিক্স। ইহতর এটাত মাইনাস আছে, তলত মাইনাস আছে, গতি মাইনাসটো তলতে দিয়ে দিছো। এইদরে আমি গোটেকেইটার প্রামাণিক রূপ শিকিলো, তোমালোকে নিশ্চয় বুঝি পাইছা। ঠিক আছে, যেহেতু এই মাইনাসটো ওপর আছে, ওপরতে দিয়ে আমি সুবিধা হব, ওপর বা তলত দিলে কথা নাই, দিলেই হল যিকোনো ঠাইত। ঠিক আছে,